হাই স্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত কাৰেণ্ট এফেয়াৰ্ছ এণ্ড জেনেৰেল ষ্টাডিজ ইয়াৰ লগত জড়িত 10 মাৰ্কছ আছে। জেনেৰেল ষ্টাডিজৰে কিছুমান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত আমি ডিছকাছ কৰিম। প্ৰথমটি হ'ল দ্য বুক ৱৰ্শ্বিপিং ফলছ গডছ ইজ ৰিটেন বাই হুম। ৱৰ্শ্বিপিং ফলছ গডছ নামৰ এটা কিতাপ কোনে লিখিছিল? K.R. নাৰায়ণ, শশী থাৰুৰ, R.K. নাৰায়ণ, অৰুণ শৌৰী। শুদ্ধ উত্তৰ হ'ব K.R. নাৰায়ণ। নেক্সট, দ্য ৰলিং প্লেন ৱাজ ডিজাইন ইন। ৰলিং প্লেন কেতিয়া ডিজাইন কৰা হৈছিল? 1974, 1976, 80, 85, 1976 চনত। Which is a global biodiversity hotspot in India? তলৰ কোনটো গ্ল'বেল বায়'ডাইভাৰ্চিটি হটস্পট হয় ভাৰতবৰ্ষত? শুদ্ধ উত্তৰ হিমালয়ান ৰেঞ্জ, থাৰ ডিজাৰ্ট, ৱেষ্টাৰ্ণ ঘাটছ, ইণ্ডো গেংগেটিক প্লেইন। শুদ্ধ উত্তৰ ৱেষ্টাৰ্ণ ঘাটছ। নেক্সট, কালিদাসা লিভ থ্ৰু দ্য ৰেইন অফ। কালিদাসা কাৰ সময়ত আছিল? মৌৰ্য ডাইনেষ্টি, গুপ্তা, মোগল নে চোলা? গুপ্তা ডাইনেষ্টি শুদ্ধ উত্তৰ। ইন দ্য হিউমেন বডি কাউপাৰ্ছ গ্লেণ্ডছ ফৰ্ম এ পাৰ্ট অফ উইচ ছিষ্টেম। মানুহৰ শৰীৰত কাউপাৰৰ গ্লেণ্ডে মানে কোনটো ছিষ্টেমৰ জন্ম দিয়ে? ডাইজেষ্টিভ ছিষ্টেম, নাৰ্ভাছ ছিষ্টেম, ৰিপ্ৰডাক্টিভ নে এণ্ডক্ৰাইন? শুদ্ধ উত্তৰ হ'ব ৰিপ্ৰডাক্টিভ ছিষ্টেম। নেক্সট, দ্য ৰিজলিউশ্যন ফৰ ৰিমুভিং দ্য ভাইচ প্ৰেছিডেণ্ট অফ ইণ্ডিয়া কেন বি মুভড ইন উইথ সভা। যদি ভাইচ প্ৰেছিডেণ্ট অফ ইণ্ডিয়াক উলিয়াব বিচাৰিছে, তেওঁক আঁতৰাব বিচাৰিছে তেওঁ জেগাৰ পৰা, তেতিয়াহ'লে সেই ৰিজলিউশ্যনটো কোনটো সভাত ল'ব পাৰি? শুদ্ধ উত্তৰ কি হ'ব? লোকসভা, ৰাজ্যসভা, দুটাতেই নে ক'তো নহয়? লোকসভাটো পাৰি, ৰাজ্যসভাটো পাৰি। নেক্সট, উইচ ট্ৰানজিশ্যন মেটেল ইজ ইন এ লিকুইড ষ্টেট এট ৰুম টেম্পাৰেচাৰ। তলৰ কোনটো ট্ৰানজিশ্যন মেটেলটো লিকুইড ষ্টেটতে থাকে এটা ৰুম টেম্পাৰেচাৰত? আইৰণ, কপাৰ, মাৰ্কাৰী, লিড। মাৰ্কাৰী। নেক্সট, উইচ টাইপ অফ ফৰেষ্ট এক্সিবিটছ দ্য হাইয়েষ্ট বায়'ডাইভাৰ্চিটি। তলৰ কোনটো ফৰেষ্টত আটাইতকৈ বেছি বায়'ডাইভাৰ্চিটি দেখা যায়? টেম্পাৰেট ফৰেষ্ট, টাইগা ফৰেষ্ট, ট্ৰপিকেল ৰেইন ফৰেষ্ট, ডেচিডুৱাছ ফৰেষ্ট। ট্ৰপিকেল ৰেইন ফৰেষ্টত দেখা পোৱা যায়। নেক্সট, উইচ ৰাষ্ট্ৰকূটা ৰুলাৰ এষ্টাব্লিছ এ ভিক্টৰী পিলাৰ ইন ৰামেশ্বৰম। কোনজন ৰাষ্ট্ৰকূটা ৰজাই হ'ব এইটো ৰুলাৰ শাসকে ভিক্টৰী পিলাৰ তেওঁ মানে বিজয়ী এটা স্তম্ভ বনাইছিলে ৰামেশ্বৰমত? শুদ্ধ উত্তৰ কি হ'ব? ধ্ৰুৱা, অমোঘা ভাৰ্চা 1, কৃষ্ণা 2, গোবিন্দা 3। অমোঘা ভাৰ্চা 1 হ'ব। নেক্সট, হু ডাইৰেক্টেড দ্য ফেমাছ টিভি চিৰিয়েল তন্দুৰী নাইট। তন্দুৰী নাইট কোনে সেই চিৰিয়েলটো কোনে ডাইৰেক্ট কৰিছিলে? নিৰ্দেশনা কেন লোচ, চাইৰা বানু, কিৰণ ৰাও, ডেভিড ধাৱন। চাইৰা বানু। নেক্সট, দ্য ইউনেস্কো ডিক্লেয়াৰ্ড 2011 এজ উইচ ইণ্টাৰনেশ্যনেল ইয়েৰ। ইউনেস্কোৰ বিষয়ে জানে? 2011 কি বছৰ আন্তঃৰাষ্ট্ৰীয় বছৰ হিচাপে চিহ্নিত কৰিছিল? ইণ্টাৰনেশ্যনেল ইয়েৰ অফ ইউথ নে ইয়েৰ অফ ফৰেষ্ট নে ইয়েৰ অফ ৱাটাৰ কৰ্পৰেশ্যন নে ইয়েৰ অফ বায়'ডাইভাৰ্চিটি? শুদ্ধ উত্তৰ ইণ্টাৰনেশ্যনেল ইয়েৰ অফ ফৰেষ্ট। নেক্সট, ইন দ্য এবচেঞ্চ অফ ৰিব'ছ'মছ ইন চেল উইচ ফাংচন ডাজ নট টেক প্লেচ। যদি ৰিব'ছ'মছ চেলত নাথাকে তেতিয়াহ'লে কোনটো নহ'ব? এনাৰ্জি প্ৰডাকশ্যন, DNA ৰেপ্লিকেশ্যন, প্ৰটিন চিন্থেচিছ নে চেল ডিভিজন? প্ৰটিন চিন্থেচিছটো নহ'ব। নেক্সট, ৱেৰ আৰ তপোবন এণ্ড বিষ্ণুগড় হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্ট লোকেটেড। তপোবন আৰু বিষ্ণুগড় হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্ট ক'ত আছে? হিমাচল প্ৰদেশ, উত্তৰাখণ্ড, ছিকিম, জম্মু এণ্ড কাশ্মীৰ। উত্তৰাখণ্ডত আছে। হু ৱাজ দ্য লাষ্ট ৰুলাৰ অফ দ্য তুগলক ডাইনেষ্টি অফ দ্য দিল্লী চালটানেট। দিল্লী চালটানেটৰ তুগলক ডাইনেষ্টিৰ অন্তিমজন শাসকৰ নাম কি আছিল? গিয়াছুদ্দিন তুগলক, মুহম্মদ বিন তুগলক, নুছৰত শ্বাহ, ফিৰোজ শ্বাহ তুগলক। নুছৰত শ্বাহ। টু হুম ডাজ দ্য পাব্লিক একাউণ্টছ কমিটি ছাবমিট ইটছ ৰিপৰ্ট। পাব্লিক একাউণ্ট কমিটিয়ে কাক তেওঁলোকৰ ৰিপৰ্টটো দিয়ে? দ্য প্ৰেছিডেণ্টক দিয়ে, প্ৰাইম মিনিষ্টাৰ, পাৰ্লিয়ামেণ্ট, ফাইনেন্স মিনিষ্টাৰ। পাৰ্লিয়ামেণ্টক দিয়ে। নেক্সট, ইফ এ বাৰ মেগনেট ইজ কাট lengthwise into 3 part, what will be the total number of poles? যদি বাৰ মেগনেটক আমি 3টা পাৰ্টত lengthwise কাটো তেতিয়াহ'লে কিমানটা পোল ওলাব? 3, 4, 5, 6, 6টা।
Why does the issue Department of RBI maintain a reserve against the printing of notes? কিয় issue Department of the RBI reserve মানে মেইনটেইন কৰে printing notesৰ বিৰুদ্ধে? To prevent counterfeiting, to ensure monetary stability, to increase revenue, to control inflation, to ensure monetary stability. শুদ্ধ উত্তৰ. Next, with which river is the Omkareshwar project associated? কোনটো নদীৰ লগত Omkareshwar project জড়িত? Godavari, Yamuna, Narmada, Krishna. Narmada লগত জড়িত. Next, the ruler which was not invited to join the confederacy to fight against Vijayanagar in the battle of Talikota. Talikota যেটো battle হৈছিল যুদ্ধ তাত তলৰ কোনজনক যুঁজিবলৈ মানে মতা হোৱা নাছিল? আদিল শাহ, কুতুব শাহ, আহমদনগৰ সুলতানেট, বিজাপুৰ সুলতানেট? আহমদনগৰ সুলতানেট শুদ্ধ উত্তৰ. Next, by whom was the Suddhi movement, conversion of non-Hindus to Hinduism, started? কাৰ দিনত Suddhi movement আৰম্ভ হৈছিল? তাৰ মানে non-Hinduk হিন্দু ধৰ্মলৈ নিয়া. Swami Vivekananda, Dhyanananda Saraswati, Ramakrishna Paramaswara, Parahamsa, Mahatma Gandhi? Dayananda Saraswati শুদ্ধ উত্তৰ. Which is the chief characteristics of wet and dry tropics? তলৰ কোনটো গুণ হয় wet আৰু dry tropicsৰ? ডাইৰেক্ট উত্তৰলৈ যাওঁ. High rainfall and humidity in wet tropics, low rainfall and aridity in dry tropics. Next, which air pollutant affects the nervous system of man? তলৰ কোনটো nervous system affect কৰে মানে কোনটো pollutant? Carbon monoxide, nitrogen oxide, lead, sulfur dioxide? lead কৰে. What is the name of the person that controls a football match? Football match control কৰা ব্যক্তিজনৰ নাম কি? umpire, referee, linesman, coach? এটো কোৱা হয় referee. Next, which woman has become the highest individual scorer in an innings in test match? আটাইতকৈ বেছি মানে ব্যক্তিগত ৰান বনোৱা ব্যক্তি মানে কোন হয়? এলিস পেৰী, মিথালী ৰাজ, কেৰন ৰলছন, চাৰ্লটি এডৱাৰ্ড? মিথালী ৰাজ আমাৰ ভাৰতবৰ্ষৰে হয়. Next, who organized a Maratha confederacy against the English leading to the Third Anglo-Maratha War? কোনজনে মানে কোনে মাৰাঠা কনফেডাৰেচি বনাইছিলে যাতে ইংৰাজসকলৰ বিৰুদ্ধে যুঁজিব পাৰে যাৰ ফলত থাৰ্ড এংলো মাৰাঠা ৱাৰ হ'ল? শিৱাজী মহাৰাজ, বাজিৰাও ছেকেণ্ড, মাধৱৰাও 1, ৰঘুনাথ ৰাও? বাজিৰাও ছেকেণ্ড হ'ব. Next, rotation of the earth causes deflection of wind by which force? Gravitational, centrifugal, নে Coriolis নে frictional? Coriolis শুদ্ধ উত্তৰ. What is a suitable unit for expressing electric field strength? Electric field strength for বাবে suitable unit কি হ'ব? Ampere, joule, Newton per coulomb, NC, watt? Newton per coulomb, NC হ'ব. When was the Madras state renamed Tamil Nadu? Tamil Nadu বুলি মাদ্ৰাছক কেতিয়া পুনৰ নামাকৰণ কৰা হয়? 1956, 67, 69, 72? 1969. Which energy does not have the problem of pollution? তলৰ কোনটো energy pollution নহয়? Fossil fuel, renewable energy, nuclear energy, geothermal energy? শুদ্ধ উত্তৰ renewable. Whose tomb is Bivika Maqbara? কাৰ মানে যেটো মৰাহালিত tomb মানে Bivika Maqbara বুলি জনা যায়? নুৰজাহান, মুমতাজ মহল, দিলৰাছ বানু বেগম, ৰাণী পদ্মিনী? দিলৰাছ বানু বেগম. Next, what is the term for the drainage pattern developed on folded sedimentary rock? Radial, dendritic, trellis, rectangular? Trellis শুদ্ধ উত্তৰ. Rupee was devalued by what percentage in July 1991? July 1991 rupee devalue যে হ'ল কিমান পাৰ্চেণ্ট হ'ল সেইটো? 5, 10, 18, 20, 25? 18 পৰা 20 হৈছিলে. আমাৰ ভাৰত দেউলীয়া হৈ গৈছিলে. Next, regatta is associated with which sport event? Regatta কোনটো খেলৰ লগত জড়িত? Swimming, sailing, rowing, canoeing? Rowing লগত. Temporary hardness of water is due to the presence of which thing? Magnesium sulfate, calcium bicarbonate, sodium chloride, iron sulfate? Calcium bicarbonate. Who was the Afghan ruler of India whose administrative system was emulated by the British? Babar, Ahmad Shah Durrani, Sher Shah
চুৰি আকবৰ শুদ্ধ উত্তৰ হ'ব শ্বেৰশ্বাহ চুৰি লাষ্ট প্ৰশ্ন লৈছোঁ আজিৰ বাবে হোৱাট ইজ দ্য মেইন এক্টিভিটি এছ'চিয়েটেড উইথ দ্য ফুল মাউণ্টেইন এগ্ৰিকালচাৰ মাইনিং টুৰিজম ফিচিং শুদ্ধ উত্তৰ হ'ব মাইনিং ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছ শিতানৰ পৰা কিছুমান প্ৰশ্ন এই ভিডিঅ'টিত আমি ডিছকাছ কৰিম প্ৰথম প্ৰশ্নটি হৈছে ৱেৰ ইজ দ্য প্ৰ'টিন এলফা কেৰাটিন কমনলি ফাউণ্ড প্ৰ'টিন এলফা কেৰাটিন সাধাৰণতে আমি ক'ত পাওঁ ব'নছ হাৰ্ডিট নে স্কিন এণ্ড হেয়াৰ নে মাছলছ নে ব্লাড শুদ্ধ উত্তৰ হ'ব স্কিন এণ্ড হেয়াৰত আমি পাওঁ নেক্সট ইন উইথ চিটি ডিড দ্য কনষ্টিটুৱেণ্ট এছেম্বলি অফ ইণ্ডিয়া হোল্ড ইটছ ফাৰ্ষ্ট ছেছন সংবিধানৰ লগত জড়িত কনষ্টিটুৱেণ্ট এছেম্বলি অফ ইণ্ডিয়া প্ৰথমবাৰৰ বাবে ক'ত মানে কোনটো চিটিত ফাৰ্ষ্ট ছেছনটো হৈছিল বম্বে নিউ দিল্লী কেলকাতা মাদ্ৰাছ নিউ দিল্লীত হৈছিল নেক্সট হোৱাট ইজ কমনলি ইউজড এজ এ মডাৰেটৰ ইন নিউক্লিয়াৰ ৰিয়েক্টৰ্ছ টু শ্ল' ডাউন নিউট্ৰন নিউক্লিয়াৰ ৰিয়েক্টৰত মডাৰেটৰ হিচাপে নিউট্ৰনবোৰক শ্ল' ডাউন কৰিবলৈ কি ব্যৱহাৰ কৰা হয় ইউৰেনিয়াম প্লুটনিয়াম হেভি ৱাটাৰ হিলিয়াম গেছ হেভি ৱাটাৰ ইউজ কৰা হয় বহুত হেভি পানী নেক্সট উইচ প্লেনেট ইজ অফেন ভিজিবল এজ এ ৰেড অবজেক্ট ইন দ্য নাইট স্কাই ৰাতিৰ আকাশত ৰঙা বস্তু হিচাপে তলৰ কোনটো গ্ৰহক আমি দেখা পাওঁ ভেনাছ জুপিটাৰ মাৰ্চ ছেটাৰ্ণ মাৰ্চক দেখা পাওঁ নেক্সট ফ্ৰম ৱেৰ ডিড দ্য হাৰাপ্পান চিভিলাইজেশ্যন অবটেইন দ্য জেমষ্টন লাপিছ লাজুলি হাৰাপ্পা চিভিলাইজেশ্যনে ক'ৰ পৰা জেমষ্টন লাপিছ লাজুলি লৈছিল বা পাইছিল পাৰ্চিয়া আফগানিস্তান মেছ'পটামিয়া নে ইজিপ্ট শুদ্ধ উত্তৰটি হ'ব আমাৰ বাবে আফগানিস্তান নেক্সট এইটো এটা চিম্পল প্ৰশ্ন এগেইনষ্ট উইচ কাউণ্ট্ৰি ডিড শচীন তেণ্ডুলকাৰ স্ক'ৰ হিজ 100 ইণ্টাৰনেশ্যনেল চেঞ্চুৰী 100 ODI চেঞ্চুৰী শচীন তেণ্ডুলকাৰে কোন দেশৰ বিৰুদ্ধে মানে স্ক'ৰ কৰিছিল পাকিস্তান বাংলাদেশ অষ্ট্ৰেলিয়া ইংলেণ্ড বাংলাদেশ নেক্সট হাউ মেনি প্লেয়াৰ্ছ আৰ অন ইচ টিম ইন এ ষ্টেণ্ডাৰ্ড গেম অফ বেছবল ষ্টেণ্ডাৰ্ড গেম অফ বেছবলত প্ৰতিটো টিমত কিমানটা প্লেয়াৰ থাকে 9 10 11 12 9টা নেক্সট উইচ গ্লেন মেল ফাংচন কেন লিড টু দ্য কণ্ডিশ্যন ন'ন এজ মাইজেডমা ৰ'ব দেই এইটো মই পঢ়াই দিছোঁ Myxedema. A. Adrenal. মিক্সেডিমা এই বেমাৰটো মানে কি গ্লেন মেল ফাংচনৰ কাৰণে হয় এড্ৰিনেল থাইৰইড পিটিউটেৰী নে পেনক্ৰিজ থাইৰইডৰ কাৰণে হয় নেক্সট উইচ প্লেনেটছ 4 লাৰ্জেষ্ট মুনছ ৱেৰ ডিছকভাৰ্ড বাই গেলেলিঅ' ইন 1610 গেলেলিঅ'য়ে 1610 চনত কোনটো তলৰ 4টা ডাঙৰ মুনক ডিছকভাৰ কৰিছিল কোনটো প্লেনেটৰ পৰা মাৰ্চ ছেটাৰ্ণ জুপিটাৰ ইউৰেনাছ জুপিটাৰৰ পৰা নেক্সট হোৱাট টাৰ্ম ৰেফাৰ টু এ গ্ৰুপ অফ ফেমিলিজ ইন বেদিক ছ'চাইটি তলৰ কোনটো টাৰ্ম গ্ৰুপ অফ ফেমিলিক বুজাবলৈ ব্যৱহাৰ কৰে বেদিক ছ'চাইটিত জন গ্ৰাম নে ভিচ নে কুলা ভিচ VISH নেক্সট হু চাৰ্ভ এজ এ চেয়াৰমেন অফ দ্য ইউনিয়ন কনষ্টিটিউশ্যন কমিটি ডিউৰিং ইণ্ডিয়াছ কনষ্টিটুৱেণ্ট এছেম্বলি চেয়াৰমেন অফ দ্য ইউনিয়ন কনষ্টিটিউশ্যন কমিটি কোন আছিল যেতিয়া ইণ্ডিয়াৰ মানে ভাৰতৰ প্ৰথম কনষ্টিটুৱেণ্ট এছেম্বলি হৈছিল ডক্টৰ BR আম্বেদকাৰ জৱাহৰলাল নেহৰু ৰাজেন্দ্ৰ প্ৰসাদ চৰ্দাৰ পেটেল জৱাহৰলাল নেহৰু আছিল নেক্সট উইচ এলিমেণ্ট ইজ নট নেচাৰেলি অকাৰিং বাট কেন বি চিন্থেচাইজ আৰ্টিফিচিয়েলি তলৰ কোনটো এলিমেণ্ট নেচাৰেলি মানে সৃষ্টি নহয় কিন্তু তাক আমি চিন্থেচাইজ কৰি আৰ্টিফিচিয়েলি বনাব পাৰোঁ অক্সিজেন হিলিয়াম প্লুটনিয়াম কাৰ্বন শুদ্ধ উত্তৰ হ'ব প্লুটনিয়াম নেক্সট প্লুটনিয়াম গম পায় নহয় এইটো এটম বমৰ কাৰণে ব্যৱহাৰ কৰা হয় নেক্সট ৱেন ডিড ইণ্ডিয়া এক্সপেৰিয়েঞ্চ এ প্লেন হলিডে ভাৰতবৰ্ষই কেতিয়াৰ পৰা প্লেন হলিডে আৰম্ভ কৰিছিল চন 62 65 66 69 71 74 75 78 1966 1969 next what are latitude and longitude used to determine latitude or longitude কি নিৰ্ধাৰণ কৰিবলৈ ব্যৱহাৰ কৰা হয় টেম্পাৰেচাৰ টাইম জোনছ এবছলিউট লোকেশ্যন এল্টিটিউড এবছলিউট লোকেশ্যন নেক্সট
Which philosophy states that the universe is governed by a universal law? তলৰ কোনটো ফিলচফি এইটো কথাত বিশ্বাস কৰে যে ইউনিভাৰ্ছটো ইউনিভাৰ্চেল ল'ৰ মতে চলে? বেদান্ত, কনফিউচিনিজম, ষ্টয়চিজম, টাওইজমে বিশ্বাস কৰে। তলৰ কোনটো কিতাপ বিদ্যাসাগৰ নাইপলে লিখা? B.S. Naipaul, Midnight Children, A House for Mr. Biswas, The White Tiger, God of Small Things, A House for Mr. Biswas. Next, which of these can help biologically control mosquito population? তলৰ কোনটো বস্তুৱে biologically mosquito population control কৰিব পাৰে মানে মহৰ? Bats, pesticides, fish, fungi, মাছে পাৰে বোলে। Next, what happens to certain rights during a national emergency in India? ভাৰতবৰ্ষত যদি ৰাষ্ট্ৰীয় মানে জৰুৰীকালীন যদি সেই বস্তুটো যদি এপ্লাই কৰি পেলাই মানে সেই যদি ইউজ কৰে তেতিয়া কি কি ৰাইট আপোনাৰ নাথাকিব? দে আৰ এক্সপাণ্ডেড মানে সেইটো কি হৈ যায় আপোনাৰ ৰাইট? ছাছপেণ্ডেড, মডিফাইড, এলিমিনেটেড, ছাছপেণ্ড কৰি দিয়া যায়। দ্য লেটিটিউড নেক্সট অফ এ প্লেচ অন আৰ্থ ইজ চিমিলাৰ টু উইচ ফিচাৰ? আৰ্থৰ যিটো লেটিটিউড সেইটো কিহৰ ফিচাৰ হয়? ডিষ্টেঞ্চ ফ্ৰম প'লছ, লংগিটিউড, ইকুৱাটৰিয়েল পজিশ্যন, টাইম জ'ন, ইকুৱাটৰিয়েল পজিশ্যনৰ হয়। নেক্সট, হোৱাট স্ক্ৰিপ্ট ৱাজ ইউজ ইন দ্য আৰ্লিয়েষ্ট ইনস্ক্ৰিপশ্যন অফ তামিল? তামিলৰ যিবোৰ আৰ্লিয়েষ্ট ইনস্ক্ৰিপশ্যন আছে তাত কি স্ক্ৰিপ্ট ব্যৱহাৰ কৰা হৈছিল? দেৱনাগৰী, ব্ৰাহ্মী, খাৰস্থী, সংস্কৃত, ব্ৰাহ্মী ইউজ কৰা হৈছিল। গতিকে চমু এটা ভিডিঅ' GS-ৰ বাবে ধন্যবাদ। প্ৰিয় দৰ্শক, হাই ছেকেণ্ডেৰী টেট আৰু হাইস্কুল টেটৰ লগত জড়িত জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ পৰা কিছুমান প্ৰশ্ন আজিৰ এই ভিডিঅ'তে ডিছকাছ কৰিম। জেনেৰেল ষ্টাডিজ আৰু কাৰেণ্ট এফেয়াৰ মাত্ৰ 10 নম্বৰ আছে, গতিকে ইয়াত কিন্তু বহুত বেছি আছে কথা জানিবলগীয়া। সেইবাবে আপোনালোকে অকল অসমৰ জেনেৰেল ষ্টাডিজ চালে নহ'ব, অসম, ভাৰত আৰু গোটেই পৃথিৱীৰ লগত জড়িত বা এজ এ মানে পাৰ্চন আপুনি যিটো কথা জানিব লাগে সেই সকলো বস্তু ইয়াত কিন্তু সোমাই যাব। মই বহুকেইটা ভিডিঅ' আনিম, কিন্তু আপোনালোকে নিজৰ কাৰ্য কৰি যাব। তাৰে ভিতৰত মই অলৰেডি এটা ভিডিঅ' আপলোড কৰিলোঁ। মই 2টা পাৰ্ট কৰিছোঁ, তাৰ মানে কাৰেণ্ট এফেয়াৰটোক মই ছেপাৰেটকৈ থৈছোঁ আৰু জেনেৰেল ষ্টাডিজো মই ছেপাৰেটকৈ থৈছোঁ। তাৰে ভিতৰত আজিৰ ছেকেণ্ড এইটো পাৰ্ট হয় ৰিলেটেড টু জেনেৰেল ষ্টাডিজ। প্ৰথম প্ৰশ্নটো হৈছে ক্ৰায়'জেনিক ইঞ্জিন কোনটো ফিল্ডত ব্যৱহাৰ কৰা হয়? মেডিচিন, এগ্ৰিকালচাৰ, স্পেচ এক্সপ্ল'ৰেশ্যন নে অট'মোবাইল? উত্তৰ হ'ব স্পেচ এক্সপ্ল'ৰেশ্যনত ব্যৱহাৰ কৰা হয়। নেক্সট, শোভনা নাৰায়ণ ইজ এ ৰিনাউণ্ড ফিগাৰ ইন উইচ ফিল্ড? শোভনা নাৰায়ণ এজন জনা শুনা ব্যক্তি, মানে বহুত ফেমাছ মানুহ, কোনটো ফিল্ডৰ? ছায়েন্স, স্পৰ্টছ, ক্লাছিকেল ডান্স, পলিটিক্স। উত্তৰ হ'ব ক্লাছিকেল ডান্স। নেক্সট, ডিউৰিং উইচ 5-year প্লেন ডিড প্ৰাইচেছ ইন ইণ্ডিয়া ডিক্লাইন? কোনটো পঞ্চভাৰতীয় মানে 5 বছৰীয়া যিহেতু যে স্কিম আনিছিলে ভাৰত স্বাধীন হোৱাৰ পিছত, সেই কোনটো 5-year প্লেনত ভাৰতৰ মানে বহুত দামটো কমিছিল? মানে ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড, ফ'ৰ্থ? উত্তৰ ফাৰ্ষ্টত। হোৱাট ইনষ্ট্ৰুমেণ্ট ইজ ইউজ টু ফাইণ্ড উইণ্ড ডাইৰেকশ্যন? উইণ্ড ডাইৰেকশ্যন বিচাৰি পাবলৈ কোনটো ইনষ্ট্ৰুমেণ্ট ব্যৱহাৰ কৰা হয়? এনেম'মিটাৰ, থাৰ্মোমিটাৰ, উইণ্ড ভেন নে বেৰ'মিটাৰ? উত্তৰ হ'ব উইণ্ড ভেন। নেক্সট, উইথ স্পৰ্টছ হেণ্ডেল নৰ্থ ইণ্ডিয়ান ট্ৰেড ডিউৰিং গুপ্তা পিৰিয়ড? তলৰ কোনটো পৰ্টটো নৰ্থ ইণ্ডিয়ান ট্ৰেডে হেণ্ডেল কৰিছিল গুপ্তা পিৰিয়ডত? ভাৰুচ এণ্ড তাম্ৰালিপট্টি, মুম্বাই এণ্ড চেন্নাই, কলকাতা এণ্ড দিল্লী, ছুৰাট এণ্ড গোৱা? উত্তৰ হ'ব ভাৰুচ এণ্ড তাম্ৰালিপট্টি। নেক্সট, উইচ ভিটামিন ফাংচনছ এজ এ হৰম'ন? কোনটো ভিটামিন ফাংচন কৰে হৰম'ন হিচাপে? ভিটামিন A, C, D, B12? ভিটামিন D, তাৰমানে সূৰ্যৰ পোহৰটো আছে বহুত। হাউ মেনি টাইমছ হেজ ফাইনেন্সিয়েল এমাৰ্জেঞ্চি বিন ডিক্লেয়াৰ্ড ইন ইণ্ডিয়া? ভাৰতবৰ্ষত কিমানবাৰ ফাইনেন্সিয়েল এমাৰ্জেঞ্চি মানে ঘোষণা কৰা হৈছে? এবাৰ, ওৱান্স, টুৱাইছ, থ্ৰাইছ, 3 টাইম নে নেভাৰ? উত্তৰ নেভাৰ, কেতিয়াও নাই কৰা। আৰু সেইটো নাহক, সেইটো যদি আহে হ'ল আৰু বিত্তীয় সংকট আহিলে ফাইনেন্সিয়েল এমাৰ্জেঞ্চি ব্যৱহাৰ কৰা হয়।
আৰু যদি সেইটো কৰি দিলে আৰু আমাৰ মানে দশা শ্ৰীলংকাৰ দৰে হ'ব, পাকিস্তানৰ দৰে হ'ব, সেইটো কেতিয়াও নহওক। নেক্সট, এবাৰ কিন্তু এমাৰ্জেঞ্চি ইন্দিৰা গান্ধীয়ে লগাইছিল, সেয়া বেলেগ ধৰণৰ আছিল, সেইটো কিন্তু বৰ ভয়ানক দিন। নেক্সট, উইচ এলিমেণ্ট ইজ ফাউণ্ড অন দ্য মুন ছাৰ্ফেচ, তলৰ কোনটো এলিমেণ্ট মুনৰ ছাৰ্ফেচত পোৱা গৈছিল? গ'ল্ড মানে পোৱা যায়, টাইটেনিয়াম, চিলভাৰ, আইৰণ, এইটো পোৱা যায় টাইটেনিয়াম। নেক্সট, হোৱাট ইজ দ্য বিউফৰ্ড স্কেল ইউজ টু মেজাৰ, বিউফৰ্ড স্কেল কিহৰ বাবে মানে কি ব্যৱহাৰ কৰিবলৈ মেজাৰ কৰা হয়? আৰ্থকুইক, ইণ্টেনচিটি, হিউমিডিটি, উইণ্ড স্পীড, টেম্পাৰেচাৰ, শুদ্ধ উত্তৰ হ'ব উইণ্ড স্পীড। নেক্সট, উইচ টমাৰ ৰুলাৰ এষ্টাব্লিছ দিল্লী, কোনজন টমাৰ ৰুলাৰে দিল্লী এষ্টাব্লিছ কৰিছিল? আনংপাল, পৃথিৱীৰাজ, আকবৰ, ৰাণা সাংগা, এয়া আছিল আনংপাল। নেক্সট, কোনে লিখিছে উইচ অট'বায়'গ্ৰাফি ইজ মাই মিউজিক মাই লাইফ, মানে হুছ, উইচ নহয়, জাকিৰ হুছেইন নে ৰবি শংকৰ, এ আৰ ৰেহমান নে লতা মংগেশকাৰ? ৰবি শংকৰ হ'ব। হোৱাট ৱাজ ইণ্ডিয়াছ ফাৰ্ষ্ট টকি ফিল্ম, ভাৰতবৰ্ষৰ প্ৰথম টকি ফিল্মটো কি আছিল? টকি মানে য'ত কথা পাতে, ৰাজা হৰিশ্চন্দ্ৰ, আলম আৰা, মোগলে আজম, চলে, এয়া আছিল আলম আৰা। তাৰ আগত চাইলেণ্ট ফিল্ম আছিল, যেনে চাৰ্লি চাপলিনৰ ফিল্ম। নেক্সট, হাউ ডাজ ট্ৰান্সলোকেশ্যন অফ ফুড অকাৰ ইন প্লেনেট, ট্ৰান্সলোকেশ্যন অফ ফুডটো প্লেনেটবোৰত কেনেকৈ সৃষ্টি হয়? জাইলেম, ফলেম, কৰ্টেক্স, এপিডাৰ্মিছ, ফলেমৰ দ্বাৰা, ফলেম। নেক্সট, ৱেন ডাজ ৰিলেটিভ হিউমিডিটি ডিক্ৰিজ, ৰিলেটিভ হিউমিডিটি কেতিয়া কমে? ৰাতিপুৱা, এট হাই টেম্পাৰেচাৰ, ডিউৰিং ৰেইনফল, এট নাইট, এট হাই টেম্পাৰেচাৰ। নেক্সট, উইথ চুলতান অফ দিল্লী বিল্ড এ ভাষ্ট কেনেল নেটৱৰ্ক, কোনজন দিল্লী চুলতানে ডাঙৰ এটা কেনেল নেটৱৰ্ক বনাইছিলে? আলাউদ্দিন খিলজী, ফিৰোজ শ্বাহ তুগলক, ইলতুৎমিছ বালবান, শুদ্ধ উত্তৰ হ'ব ফিৰোজ শ্বাহ তুগলক। নেক্সট, হোৱাট টাইপ অফ পাৰ্টি ছিষ্টেম এক্সিষ্ট ইন ইণ্ডিয়া, ভাৰতত কেনেকুৱা ধৰণৰ পাৰ্টি ছিষ্টেম চলে? ছিংগল পাৰ্টি, টু পাৰ্টি, মাল্টি পাৰ্টি, ন' পাৰ্টি, মাল্টি পাৰ্টি হ'ব। নেক্সট, এ মেন উইথ ডাৰ্ক স্কিন কম্পেয়াৰ টু এ মেন উইথ হোৱাইট স্কিন উইল এক্সপিৰিয়েঞ্চ হোৱাট, যদি ডাৰ্ক স্কিন মানুহ এজনক হোৱাইট স্কিন মানুহৰ লগত তুলনা কৰোঁ, তেতিয়াহ'লে এক্সপিৰিয়েঞ্চটো কেনেকুৱা হ'ব? মোৰ ছানবাৰ্ণ, লেছ ছানবাৰ্ণ, ইকুৱেল ছানবাৰ্ণ, ন' ডিফাৰেঞ্চ, এয়া হ'ব লেছ ছানবাৰ্ণ, মানে ছানবাৰ্ণটো কমিছে বুলি আৰু আমি ক'ব পাৰোঁ তেতিয়া। উইচ বেংক ইজ ন'ন এজ বেংকাৰ টু বেংকছ, বেংকাৰ টু বেংক কাক কোৱা হয়? SBI, RBI, HDFC, ICICI, RBI কোৱা হয় বেংকৰো বেংক। ৱেৰ আৰ এ লাৰ্জ নাম্বাৰ অফ স্পিচিছ ফাউণ্ড উইদিন এ স্মল এৰিয়া, কোনটো জেগাত বহুত স্পিচিছ পোৱা গৈছিল, মানে খুব কম এৰিয়া কিন্তু বহুত বেছি স্পিচিছ পাইছিল? ডিজাৰ্ট, টুন্দ্ৰা, ট্ৰপিকেল ৰেইন ফৰেষ্ট, পলাৰ ৰিজন, ট্ৰপিকেল ৰেইন ফৰেষ্ট, শুদ্ধ উত্তৰ। নেক্সট, ইন উইচ লেংগুৱেজ ডিড কৃষ্ণ দেৱা ৰায়া ৰাইট আমুকটমলাইদা, বৰ টান পাইছোঁ মই এইটো বাইদেউক পঢ়াই দিছোঁ আৰু বাইদেউ পঢ়ক, এইটো চাউণ্ডটো অহা নাই। C. Sanskrit. D. Tamil. Answer. B. Telugu. Which country is Amuktamalada? A. Kannada. B. Telugu. অ'কে, তো সেইটো আৰু কি হয় সেইটো? কানাডা, তেলেগু, সংস্কৃত, তামিল, এই আছিল তেলেগু। নেক্সট, উইচ কাউণ্ট্ৰি ইজ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ অফ বক্সাইট, কোন কাউণ্ট্ৰিয়ে আটাইতকৈ বেছি প্ৰডিউচ কৰে? ইণ্ডিয়া, ব্ৰাজিল, অষ্ট্ৰেলিয়া, চাইনা, এয়া আছে অষ্ট্ৰেলিয়া। উইচ ট্ৰি ওৱান্স পপুলাৰ ইন ছ'চিয়েল ফৰেষ্ট্ৰি ইজ নাও কনচিডাৰ্ড এন এনভাইৰমেণ্টেল হাজাৰ্ড, এইটো আমি ডিছকাছ কৰিছিলোঁ প্ৰিভিয়াছ ক্লাছত। গতিকে ক্লাছ ভিডিঅ'ত, যে তলৰ কোনটো গছটোক আগত বহুত ভাল বুলি কৈছিল, এতিয়া কিন্তু বেয়া বুলি কয়? শুদ্ধ উত্তৰ ইউক্লেপ্টাছ। হু ডিচাইডছ দ্য নাম্বাৰ অফ জাজেছ ইন হাইকোৰ্ট, তো কোনে হাইকোৰ্টত কিমান জাজ হ'ব সেইটো কোনে ডিচাইড কৰে? পাৰ্লিয়ামেণ্ট, চিফ জাষ্টিছ অফ ইণ্ডিয়া, প্ৰেচিডেণ্ট, সুপ্ৰিম কোৰ্ট, এয়া ডিচাইড কৰে প্ৰেচিডেণ্টে। উইচ ৱাজ দ্য ফাৰ্ষ্ট নিউজ পেপাৰ টু বি পাব্লিছ ইন ইণ্ডিয়া, তলৰ কোনটো ভাৰতবৰ্ষত প্ৰথমবাৰৰ বাবে নিউজ পেপাৰ পাব্লিছ কৰা হৈছিল? দ্য হিন্দু, দ্য টাইমছ অফ ইণ্ডিয়া, বম্বে সমাচাৰ, হিকিছ বেংগাল গেজেট, এয়া আছিল হিকিছ বেংগাল গেজেট। নেক্সট, ইন উইচ এনিমেল ইজ ৰেছপিৰেশ্যন ডান বাই স্কিন, তলৰ কোনটো এনিমেলে ৰেছপিৰেশ্যন হয়তো উশাহ নিশাহ চাগে, এইটো স্কিনৰ দ্বাৰা লয়? ফিছ, ফ্ৰগ, স্নেক, বাৰ্ড,
frog মানে ভেকুলী which school of paintings developed independently during the Mughal period তলৰ কোনটো পেইণ্টিং মোগল পিৰিয়ডত স্বাধীন চেতিয়াভাৱে বিকশিত হৈছিল পাহাৰী ডেক্কান ৰাজপুত নে কাংৰা এ আছিল ৰাজপুত which post does the constitution of India not mention তলৰ কোনটো post constitution of India মানে mention নাই deputy prime minister chief justice speaker vice president শুদ্ধ উত্তৰ deputy prime minister next from where did India introduce the cultivation of tobacco tapioca and pineapple গতিকে এই তিনটা যেটো কথা ক'লে এটো কোনটো মানে কোৰ পৰা ভাৰতে শিকিলে আফ্ৰিকা সাউথ আমেৰিকা ইউৰোপ চাইনা সাউথ আমেৰিকা folk painting Madhubani is famous in which state এটা লোক পেইণ্টিং মধুবাণী এটো কোনটো ৰাজ্যত ফেমাস হয় ৰাজস্থান গুজৰাট বিহাৰ ওয়েস্ট বেংগল এ আছিল বিহাৰ foot and mouth disease in animals is caused by which type of organism foot আৰু mouth মুখ আৰু ভৰিত যেটো বেমাৰ হয় এনিমেলৰ হেতু কি মানে অৰ্গান হিচাপে কৰে ব্যাকটেৰিয়া ফাঙ্গি ভাইৰাছ প্যাৰাসাইট এটো কৰে ভাইৰাছে How are oxygen and ozone related? Oxygen and ozone কেনেকৈ সম্পৰ্কিত Isotopes, allotropes, compounds, ions. শুদ্ধ উত্তৰ হ'ব allotropes. Next, which climate is found on the western coast of continents between 30 and 40 latitude? তলৰ কোনটো climate আমি western coast of continent পাওঁ 30 আৰু 40 degree latitude. Tundra, desert, Mediterranean, polar, Mediterranean. Next, when was the Reserve Bank of India taken over by the government? ভাৰত চৰকাৰে কেতিয়া Reserve Bank of India লৈ ললে নিজৰ হাতলৈ 1935 47 49 50 1949 Next, which tree requires minimum water for its growth? তলৰ কোনটো গছক খুব কম পানী লাগে Mango, eucalyptus, cactus, banyan এটো জানে আপোনালোকে cactus The Ruhr-Westphalia region is a famous industrial region of which country? Kuntu habo France, Germany, Japan, USA. Germany. In which is foot and mouth disease found? Foot and mouth disease kuntu animalat poa jay. Cattle, birds, fish, humans. A hudha uttar habo cattle. Next, which Indian ruler was a contemporary of Akbar? Tolor kunjon roja আকবৰৰ সমসাময়িক আছিল শিৱাজী ৰাণী দুৰ্গাৱতী টিপু সুলতান ৰাণা সংগা ৰাণা দুৰ্গাৱতী what denotes the smallest temperature আটাইতকৈ সৰু টেম্পাৰেচাৰটো কি হয় 1 celsius 1 fahrenheit 1 kelvin 1 rankine 1 kelvin শুদ্ধ উত্তৰ in which latitudes are the largest quantities of bauxite found largest quantity of bauxite কোনটো জায়গাত পোৱা যায় মানে কোনটো ল্যাটিটিউডত Equatorial, tropical, polar, subpolar. শুদ্ধ উত্তৰ হ'ব আমাৰ বাবে tropical. Next, which was the first English ship to come to India? ভাৰতত প্ৰথম ইংলিছ শিপটো কোনটো আহিছিল Red Dragon, Mayflower, Victoria, Elizabeth. এ আছিল Red Dragon. Next, which is the biggest public sector undertaking in the country? ভাৰতৰ আটাইতকৈ ডাঙৰ পাব্লিক সেক্টৰ আন্ডাৰটেকিংটো কি হয় Indian Railways, State Bank of India, ONGC, Indian Oil Corporation এয়া হয় Indian Railways বহুত ডাঙৰ with which does the power to extend or restrict the jurisdiction of the High Court rest কোনটো পাৱাৰ মানে হাই কোৰ্টৰ যেটো jurisdiction হেতু কোনটো পাৱাৰৰ পৰা বহাব পাৰে আৰু কমাব পাৰে সুপ্ৰিম কোৰ্ট পাৰ্লামেন্ট প্ৰেসিডেন্ট ষ্টেট লেজিসলেচাৰ এটা হৈছে পাৰ্লামেন্ট এটো হৈছে পাৰ্লামেন্ট Gobar gas contain mainly which gas? Gobar gas কি gas পোৱা যায় simple প্ৰশ্ন methane, ethane, butane, carbon dioxide. Methane হ'ব শুদ্ধ উত্তৰ. Which rock is transforming into marble? কোনটো মানে পাথৰ মাৰ্বললে ট্ৰান্সফাৰ হয়. Limestone, granite, sandstone, shale. Limestone শুদ্ধ উত্তৰ. Which Englishman was a fellow of Gandhiji in South Africa? তলৰ কোনজন Englishman গান্ধীজীৰ fellow হয় South Africa? Curzon Willie, John Ruskin, A.O. Hume, Henry Pollack, শুদ্ধ উত্তৰ. By which number is the quality of gasoline sample determined? Gasoline sample তলৰ কোনটো quality number লগত জড়িত? Octane number, octane, OCTANE, CETANE, cetane number, methane number, নে butane, octane number, শুদ্ধ উত্তৰ. Due to the bite of a mad dog, the disease hydrophobia is caused by which virus?
মানে পগলা কুকুৰে যদি কামোৰে তেতিয়াহ'লে হাইড্ৰফোবিয়া এটা বেমাৰ হয় মানে যিটো পানী ভয় কৰে সেইটো কি ভাইৰাছৰ কাৰণে হয় ৰেবিছ ভাইৰাছ ইনফ্লুৱেঞ্জা ভাইৰাছ পলিঅ' ভাইৰাছ হাৰ্পিছ ভাইৰাছ এয়া হ'ব ৰেবিছ ভাইৰাছ হু এপইণ্টছ দ্য চিফ ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া কোনে চিফ ইলেকশ্যন কমিশ্যনাৰক মানে এপইণ্ট কৰে প্ৰাইম মিনিষ্টাৰ চিফ জাষ্টিছ অফ ইণ্ডিয়া প্ৰেছিডেণ্ট পাৰ্লিয়ামেণ্ট শুদ্ধ প্ৰেছিডেণ্ট নেক্সট what is the principal reason for the formation of metamorphic rock সৃষ্টি হোৱাৰ মানে মূল কাৰণটো কি heat and pressure volcanic activity erosion cooling heat and pressure শুদ্ধ উত্তৰ next who said কোনে কৈছিল I therefore want freedom immediately this very night before dawn if it can be had কোনে কৈছিলে নেহেৰু গান্ধী বোস তিলক মহাত্মা গান্ধীয়ে কৈছিলে at what temperature do the Fahrenheit and the centigrade scales have the same value -40 0 100 32 -40 হ'ব with which is the tennis court oath associated tennis court oath to কাৰ লগত জড়িত American Revolution France glorious Russian French Revolution which tax takes a higher proportion of one's income as the income tax তলৰ কোনটো ট্যাক্সে আমাৰ ইনকাম ট্যাক্স বহুত বেছি ৰব which tax takes a higher proportion of one's income as the income rises যদি আমাৰ ইনকাম বাঢ়ি যায় তেতিয়াহ'লে তলৰ কোনটো ট্যাক্স আমাৰ পৰা বেছি লৈ লয় proportional tax regressive tax progressive tax flat tax progressive tax শুদ্ধ উত্তৰ next where is the Sargasso Sea located Sargasso Sea ক'ত আছে Indian Ocean Atlantic Ocean Pacific Ocean Arctic Ocean Atlantic Ocean শুদ্ধ উত্তৰ who recommended that Cripps mission was a post-dated check on a crashing bank Cripps mission যেটো ব্ৰিটিছে আনিছিলে হেতু কোনে কৈছিল যে এটো এটা ডেট উকলি যোৱা মানে চেক হয় আৰু যেটো বেংকটো মানে ভঙা বেংকত নেহেৰু গান্ধী আম্বেদকাৰ পাটেল মহাত্মা গান্ধীয়ে কৈছিলে মেডিচিন ফৰ এপিলেপসি ইজ obtained from which lichen কোনটো লিচেনৰ পৰা এপিলেপসি মেডিচিনটো লোৱা হয় ক্লেডোনিয়া পেল্টিগেৰা পাৰ্মেলিয়া কেলোপ্লাকা পেল্টিগেৰা হ'ব up to what age can the members of the Union Public Service Commission function UPSC member সকল কিমান বয়সলৈকে কাৰ্য কৰি থাকিব পাৰিব 62 65 60 70 65 which type of glass is used for making glass reinforced plastic glass reinforced plasticৰ বাবে তলৰ কোনটো গ্লাছ ব্যৱহাৰ কৰা হয় pyrex glass film glass fiber glass quartz glass fiber glass শুদ্ধ উত্তৰ next which is the greatest known ocean depth located in the Pacific Ocean প্ৰশান্ত মহাসাগৰৰ আটাইতকৈ মানে তলৰ দ মানে সেই জায়গাটোৰ নামটো কি হয় মানে আটাইতকৈ দ মানে জায়গা বুলি কোৱা হয় সাগৰৰ সমুদ্ৰৰ মাৰিয়ানা ট্ৰেঞ্চ জাভা ট্ৰেঞ্চ টংগা ট্ৰেঞ্চ ফিলিপাইন ট্ৰেঞ্চ এটো কয় মাৰিয়ানা ট্ৰেঞ্চ next at which place did Mahatma Gandhi first start his satyagraha in India Mahatma Gandhi satyagraha ক'ত প্ৰথম মানে আৰম্ভ কৰিছিল চম্পাৰণ তো ইয়াতে আমি সামৰিছো ধন্যবাদ প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই সেকেন্ডাৰী টেটৰ লগত জড়িত জেনাৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছৰ 10 মাৰ্কৰ লগত জড়িত কেইটামান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত ডিসকাস কৰিম জেনাৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছত কৈ দিয়া নাই যে অকল অসমৰ পৰাই আহিব গতিকে আমি এটো ধৰিব লাগিব যে জেনাৰেল ষ্টাডিজ মানে সকলো ঠাই সকলো পৃথিৱীৰ কথা ইয়াত মানে সোমাই যাব হেবাবে প্ৰথম প্ৰশ্নটো হ'ল which is the most populous city in the world পৃথিৱীৰ আটাইতকৈ জনবহুল জাগাৰ নামটো মানে য'ত টাউন মানে চহৰ হয় কিন্তু বহুত জনবসতি বেছি আছে টকিঅ' দিল্লী চাংহাই মুম্বাই শুদ্ধ উত্তৰ হ'ব টকিঅ' জাপানৰ ৰাজধানী নেক্সট হু was called জিন্দা পীৰ লিভিং সেইণ্ট ইন মুঘল ইণ্ডিয়া মুঘলৰ টাইমত লিভিং সেইণ্ট বা জিন্দা পীৰ কাক কোৱা হৈছিল বাবা ফৰিদ শাহ জাহাঁ সন্ত তুকাৰাম খ্বাজা মঈনুদ্দিন চিস্তি শুদ্ধ উত্তৰ খ্বাজা মঈনুদ্দিন চিস্তি next which is the largest addition to the list of UNESCO's World Heritage Sites in India ভাৰতবৰ্ষত UNESCO World Heritage Site বহুত আছে আটাইতকৈ লেটেষ্টটো কোনটো হয়
আমাৰ অসমৰ মানে কণ্টেক্সত বৰ্তমানৰ যদি কথা কওঁ আমি জানোৱেই সেইটো মৈদাম কিন্তু এইটো তাৰ অলপ আগৰ সেইটো কি হ'ব জালিয়ানৱালা বাগ কাঞ্চনজংঘা নেশ্যনেল পাৰ্ক ধলাভিৰা জয়পুৰ চিটি শুদ্ধ উত্তৰ হ'ব আমাৰ ধলাভিৰা নেক্সট হোৱাট ইজ দ্য লছ অফ ৱাটাৰ ইন দ্য ফৰ্ম অফ ৱাটাৰ ড্ৰপছ কল যেতিয়া পানী হেৰাই যায় ৱাটাৰ ড্ৰপৰ মাজেদি তাক আমি কি কওঁ এভাপৰেশ্যন কণ্ডেনচেশ্যন ট্ৰান্সপিৰেশ্যন গাটেশ্যন শুদ্ধ উত্তৰ হ'ব গাটেশ্যন নেক্সট which country has the briefest constitution in the world পৃথিৱীৰ আটাইতকৈ সূক্ষ্ম বা মানে কম আটাইতকৈ কম শব্দৰ কনষ্টিটিউশ্যন কোন দেশৰ আছে ইউনাইটেড ষ্টেটছ ইণ্ডিয়া মনাকো ভেটিকান চিটি শুদ্ধ উত্তৰ হ'ব ভেটিকান চিটি নেক্সট which foreign country is closest to the Andaman Island আন্দামান আইলেণ্ডৰ আটাইতকৈ কাষৰ বিদেশী দেশৰ নাম কি থাইলেণ্ড ইণ্ডোনেছিয়া ম্যানমাৰ নে শ্ৰীলংকা শুদ্ধ উত্তৰ হ'ব ইণ্ডোনেছিয়া নেক্সট হোৱাট ইজ মেণ্ট বাই ইনভিজিবল এক্সপৰ্ট ইনভিজিবল এক্সপৰ্ট মানেনো কি গুডছ এক্সপৰ্টেড উইথাউট কাষ্টম ক্লিয়াৰেন্স ছাৰ্ভিচেছ এক্সপৰ্টেড ইলিগেল এক্সপৰ্টছ ডেট কেনট বি ফিজিকেলি চিন শুদ্ধ উত্তৰ হ'ব ছাৰ্ভিচ এক্সপৰ্টেড ছাৰ্ভিচ যদি আপুনি এক্সপৰ্ট কৰে বেলেগলৈ পঠিয়ায় তেতিয়াহ'লে সেইটো আমি দেখা নাপাওঁ সেইকাৰণে ইনভিজিবল এক্সপৰ্ট বুলি কয় নেক্সট which metal is non toxic in nature তলৰ কোনটো নন টক্সিক ইন নেচাৰ হয় কোনটো মেটেল লিড মাৰ্কাৰী আইৰণ এলুমিনিয়াম শুদ্ধ উত্তৰ হ'ব আইৰণ নেক্সট who was made the home minister when Jawaharlal Nehru formed the interim government in 1946 interim government 1946 জৱাহৰলাল নেহৰুৱে ফৰ্ম কৰিছিলে তেতিয়াৰ গৃহমন্ত্ৰীৰ দায়িত্ব কাক দিছিলে চৰ্দাৰ পটেল মৌলানা আজাদ বি আৰ আম্বেদকাৰ জগজীৱন ৰাম চৰ্দাৰ পটেল শুদ্ধ উত্তৰ উইথ which country is the orange revolution associated orange revolution হৈছিল কোনটো দেশত বেলাৰুছ ইউক্ৰেইন জৰ্জিয়া মলডোভা শুদ্ধ উত্তৰ হ'ব ইউক্ৰেইন নেক্সট which tree once very popular in social forestry is now considered an environmental hazard তলৰ কোনটো গছ এক সময়ত বহুত জনপ্ৰিয় আছিল social forestryত কিন্তু এতিয়া হেতু এনভাইৰনমেন্ট মানে আমাৰ পৰিবেশৰ কাৰণে ঘাতক বুলি প্ৰমাণিত হৈছে ইউক্লিপটাছ টিক পাইন বেম্বু শুদ্ধ উত্তৰ হ'ব ইউক্লিপটাছ খুব দীঘল গছ বুলি কয় নেক্সট by which ruler was the practice of military governorship first introduced in India তলৰ কোনটো ৰুলাৰে মিলিটাৰী গভৰ্ণৰশ্বিপ প্ৰথম ভাৰতবৰ্ষত আৰম্ভণি কৰিছিল আকবৰ অশোকা চন্দ্ৰগুপ্ত মৌৰ্য ঔৰংজেব শুদ্ধ উত্তৰ চন্দ্ৰগুপ্ত মৌৰ্য নেক্সট what percentage of water is lost during ট্ৰান্সপিৰেশ্যনৰ সময়ত কিমান পাৰ্চেণ্ট ৱাটাৰ হেৰাই যায় 5 10 90 20 শুদ্ধ উত্তৰ 90% নেক্সট ভাগ টুকাৰাম was a contemporary of which Mughal emperor ভাগ টুকাৰাম কোনটো মুঘল এম্পায়াৰৰ কণ্টেম্পৰেৰী আছিল এম্পায়াৰৰ আকবৰ শাহজাহান ঔৰংজেব নে জাহাংগীৰ শুদ্ধ উত্তৰ ঔৰংজেবৰ আছিল Next, when the temperature is gradually decreased, what happens to the specific heat of the substance? যেতিয়া টেম্পাৰেচাৰটো লাহে লাহে কমাই দিয়া যায় তেতিয়াহ'লে তাৰ নিৰ্দিষ্ট হিট মানে সেই বস্তুটোৰ নিৰ্দিষ্ট হিটটো কি হৈ যাব বাঢ়িব ইনক্ৰিজেছ ডিক্ৰিজেছ ৰিমেইনছ কনষ্টেণ্ট বিকামছ জিৰ' ইনক্ৰিজ তেতিয়া সেইটো বাঢ়ি যাব নেক্সট হু ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন টু ক্ৰছ দ্য এল্পছ উইথ এন আৰ্মি কোন ব্যক্তি আছিল তলৰ যি এল্পছ চাগে মাউণ্টেইন হয় পৰ্বত হয় আৰ্মি লৈ পাৰ হৈছিল জুলিয়াছ চিজাৰ হেনিবল নেপোলিয়ন বনাপাৰ্টে এলেকজেণ্ডাৰ দ্য গ্ৰেট শুদ্ধ উত্তৰ হ'ব হেনিবল নেক্সট প্ৰশ্ন which committee was assigned to recommend reforms in the insurance sector তলৰ কোনটো কমিটিয়ে কৈছে যে ভাৰতবৰ্ষত ইঞ্চুৰেঞ্চ ছেক্টৰটো ৰিফৰ্ম কৰাৰ বহুত প্ৰয়োজন আছে মালহোত্ৰা কমিটি
নৰসিম্হম কমিটি, ৰংগৰাজন কমিটি, কেলকাৰ কমিটি, শুদ্ধ উত্তৰ মালহোত্ৰা কমিটি। নেক্সট, which is the country with the highest density of population in Europe? তলৰ কোনটো দেশত আটাইতকৈ বেছি পপুলেশ্যনৰ ঘনত্ব পোৱা যায় ইউৰোপৰ প্ৰসংগত? জাৰ্মানী, নেদাৰলেণ্ড, মনাকো, ইউনাইটেড কিংডম। শুদ্ধ উত্তৰ মনাকো। মনাকো বুলি এটা বিস্কুটো আছে, গতিকে মনাকো এটা খুব বেছি ডাঙৰ দেশ নহয়, ইউৰোপৰ দেশ হয়। তো ইয়াত বহুত বেছি জনসংখ্যাৰ ঘনত্ব পোৱা যায়। নেক্সট, দ্য ফাৰ্ষ্ট ৰেলৱে লাইন ইন ইণ্ডিয়া ৱাজ অ'পেন ইন উইচ ইয়েৰ? ভাৰতত প্ৰথম ৰেলৱে লাইন কিমান চনত আহিছিলে বা এইটো আৰু ইউজ কৰা হৈছিলে? 1843, 53, 65, 75। 1853। নেক্সট, এ টেম্পাৰেচাৰ এট উইচ both the Fahrenheit and the centigrade scales have the same value. সেই টেম্পাৰেচাৰটো কি হ'ব য'ত ফেৰেনহাইট আৰু চেণ্টিগ্ৰেড স্কেলটো সমান ভেলুত পৰে? -32 ডিগ্ৰী ফৰেনহাইট, -40 ডিগ্ৰী 100 ডিগ্ৰী, -40 ডিগ্ৰী ফৰেনহাইট। নেক্সট, which port was specially developed for exporting iron ore to Japan? তলৰ কোনটো পৰ্টটো এইভাবে বিশেষকৈ ডেভেলপ কৰা হ'ল যাতে জাপানক আইৰণ অ'ৰটো আমি পঠাব পাৰোঁ, ৰাপ্তানি কৰিব পাৰোঁ? বিশাখাপট্টনম, পাৰাদ্বীপ, মুম্বাই, মেংলোৰ। এইটো হ'ব বিশাখাপট্টনম। নেক্সট, হোৱাট ইজ কনচিডাৰ্ড দ্য ইজিলি ডাইজেষ্টেবল চ'ৰ্চ অফ প্ৰটিন? তলৰ কোনটো বস্তু আটাইতকৈ ইজিলি হজম হোৱা প্ৰটিনৰ উৎস বুলি কোৱা হয়? মিট, ফিছ, এগছ, ডায়েৰী। এইটো এগছ, কণী। নেক্সট, হু ইজ দ্য অথৰ অফ দ্য বুক দ্য ৰাইটছ অফ মেন? দ্য ৰাইটছ অফ মেন কোনে লিখা? থমাছ পেইন, জন লক, ৰুছো, হবছ। থমাছ পেইনে লিখা। নেক্সট, হোৱাট ইজ দ্য ষ্টাডি অফ দ্য গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট অফ দ্য এম্ব্ৰায়ো কল? গ্ৰ'থ আৰু ডেভেলপমেণ্ট যিটো হয় এম্ব্ৰায়ত, সেইটো কি বুলি কোৱা হয়? এম্ব্ৰায়'লজি, মৰ্ফ'লজি, হিষ্ট'লজি নে কাইট'লজি? এম্ব্ৰায়'লজি বুলি কোৱা হয়। নেক্সট, হু ৱাজ দ্য লাষ্ট অফ দ্য 24 জৈন তীৰ্থংকাৰ্ছ? জৈনসকলৰ 24th জৈন তীৰ্থংকাৰাছ কোন আছিল? মহাবীৰা, পৰশৱান্থা, ঋষভানাথা, নেমিনাথা। শুদ্ধ উত্তৰ মহাবীৰা। নেক্সট, হোৱাট ইজ দ্য মিনিমাম পাৰ্মিচিবল এজ ফৰ এমপ্লয়মেণ্ট ইন এনি ফেক্টৰী অৰ মাইন? যিকোনো ফেক্টৰী বা মাইনত যদি আপুনি কাম কৰিব বিচাৰিছে, তলৰ কোনটো বয়স মিনিমাম হয়? 14, 15, 16, 18। 14 years. Next, where is the headquarter of the International Atomic Energy Agency located? তলৰ কোনটো ঠাইত ইণ্টাৰনেশ্যনেল এটমিক এনাৰ্জিৰ হেডকোৱাৰ্টাৰ অৱস্থিত আছে? নিউয়ৰ্ক, ভিয়েনা, জেনেভা, পেৰিছ। ভিয়েনা হয়। ইন উইচ নমেড মেন ষ্টাৰ্টেড ছেটলিং? তলৰ কোনটো নমেড সময়ত মেনে ছেটেল হ'বলৈ বিচাৰিছিল বা ছেটেল হৈছিল? নমেড যি ঘূৰি ফুৰিছিল, কিন্তু এটা এজত তেওঁলোকে এটা জেগাত বসতি লৈছিলে। নিঅ'লিথিক এজ, পেল'লিথিক এজ, মেছ'লিথিক এজ নে ব্ৰঞ্জ এজ? শুদ্ধ উত্তৰ নিঅ'লিথিক এজ। নেক্সট, উইচ ষ্টেট হেজ দ্য লাৰ্জেষ্ট নাম্বাৰ অফ ছল্ট লেকছ ইন ইণ্ডিয়া? তলৰ কোনটো জেগা হয় য'ত আটাইতকৈ বেছি ছল্ট লেক পোৱা যায়? ছল্ট লেক নিমখৰ হ্ৰদ বুলি ক'ব পাৰি। ৰাজস্থান, গুজৰাট, তামিলনাডু, হাৰিয়ানা। ৰাজস্থানত পোৱা যায়। নেক্সট, উইচ মাউণ্টেইন ৰেঞ্জ ষ্ট্ৰেচেছ ফ্ৰম গুজৰাট ইন দ্য ৱেষ্ট টু দিল্লী ইন দ্য নৰ্থ? তলৰ কোনটো মাউণ্টেইন ৰেঞ্জ গুজৰাটৰ পৰা দিল্লীৰ নৰ্থলৈকে যায়? ৱেষ্টাৰ্ণ ঘাট, আৰাৱলী ৰেঞ্জ, হিমালয়া, বিন্ধ্য ৰেঞ্জ। আৰাৱলী ৰেঞ্জ হয়। নেক্সট, হোৱাট ইজ দ্য ষ্টাডি অফ পালছ এণ্ড আৰ্টেৰিয়েল ব্লাড প্ৰেছাৰ কল? পালছ আৰু আৰ্টেৰিয়েল ব্লাড প্ৰেছাৰৰ বিষয়ে যদি অধ্যয়ন কৰা যায় তাক কি বুলি কয়? হেমাট'লজি, কাৰ্ডিঅ'লজি, স্পাইজম'লজি, ফিজিঅ'লজি। শুদ্ধ উত্তৰ স্পাইজম'লজি। ৰ'ব, মই এইটো স্পেলিংটো প্ৰনাউন্সিয়েশ্যনটো মই নোৱাৰিছোঁ। Sphygmology. Sphygmology. Okay. Next, which element has the highest first ionization potential? তলৰ কোনটো ইলেমেণ্টত আটাইতকৈ বেছি আয়নাইজেশ্যনৰ সম্ভাৱনা আছে? হিলিয়াম, হাইড্ৰজেন, লিথিয়াম, নিয়ন। হিলিয়াম শুদ্ধ উত্তৰ।
Next, the Himalayas are form of parallel fold ranges of which of the oldest range is Himalaya. হিমালয়াৰ বিষয়ে জানে পৰ্বত এয়া পেৰেলেল ফল্ড ৰেঞ্জত আছে তলৰ কোনটো আটাইতকৈ অল্ডেষ্ট ৰেঞ্জ হয় লেছাৰ হিমালয়াছ গ্ৰেটাৰ হিমালয়াছ আউটাৰ হিমালয়াছ শিৱালিক হিলছটো শুদ্ধ উত্তৰ হ'ব নেক্সট angular separation between two colors of the spectrum depends upon which factor angular separation দুটা কালাৰ যেটো স্পেক্ট্ৰামৰ হয় হেতু কিহৰ ওপৰত ডিপেন্ড কৰে wavelength frequency amplitude intensity শুদ্ধ উত্তৰ wavelength next when the vice president acts as president he gets the emolument of which post যদি ভাইস প্ৰেসিডেন্টে প্ৰেসিডেন্টৰ দায়িত্ব লয় বা মানে কাৰ্য কৰে তেতিয়া তেওঁ কিহৰ ইমলুমেন্ট পায় মানে কোনটো পদৰ তেওঁ পইচা পায় বা সুবিধা পায় ভাইস প্ৰেসিডেন্ট প্ৰাইম মিনিষ্টাৰ গভৰ্ণৰ তেওঁ প্ৰেসিডেন্টৰে পায় নেক্সট which book diplomatic encounter has been written by which author বিখ্যাত কিতাপ ডিপ্লোমেটিক এনকাউন্টাৰ কোনে লিখা খুশৱন্ত সিং শশী থাৰুৰ কে সুব্ৰমণিয়ম জগদীশ সিং শুদ্ধ উত্তৰ কে সুব্ৰমণিয়ম which site where Ashokan pillars exist has the bull capital তলৰ কোনটো সাইটত অশোকা পিলাৰ এতিয়াও আছে আৰু বুল ক্যাপিটেল হয় সাৰনাথ লোৰিয়া নন্দনগড় ৰামপুৰৱা দিল্লী টপৰা শুদ্ধ উত্তৰ next who is competent to prescribe conditions for acquiring Indian citizenship তলৰ কোনজনে ইণ্ডিয়ান সিটিজেনশিপৰ কাৰণে কি লাগে কন্ডিশন হেতু তেওঁ ঠিক কৰিব পাৰে প্ৰাইম মিনিষ্টাৰ প্ৰেসিডেন্ট হোম মিনিষ্টাৰ পাৰ্লিয়ামেন্ট এয়া পাৰ্লিয়ামেন্টহে পাৰে what is the loss of water in the form of water drops called water drop যদি হেৰাই যায় পানীৰ মানে পানী যদি water dropত নামত হেৰাই যায় তাক কি বুলি কয় এটো আমি ডিসকাস কৰিছিলো ট্ৰান্সপিৰেশন বুলি কয় during which plan did price show a decline কিমান প্ল্যানত প্ৰাইচটো কমি গৈছিল ফাৰ্স্ট প্ল্যান সেকেন্ড প্ল্যান ফোৰ্থ প্ল্যান আছিল গতিকে ইয়াতে আমাৰ জেনাৰেল ষ্টাডি শেষ হৈছে আশা কৰো কিছু নতুন কথা গম পালে বা যদি আপোনালোকে অলৰেডি এইবোৰ পঢ়িছেই জানেই তেতিয়াহলে পুনৰ ৰিভিজন হৈ গৈছে বুলি মই আশা কৰিছো ধন্যবাদ